वाकिमेन भेली पाइसोही कयला कयला डिपो और सही घर तो देखी ये समय ट्रेन स्टेशन जी बर्तमान बंध हो आसे रेस्ट हाउस पासी रेस्ट हाउस बनाए धुनिया और यार खूब धुनिया भिउ पाए पहाड़ फुरीबले अहा सीजन तो ये एनेजन तो बेस्ट सीजन इतना डावर खी धुनिया के पहाड़ पा आम रास्ता तो आँ रास्ता तो देखा अपना तो जूम कर देखा बहुत भल्के केमेर स्पष्टक अहा ना रास्ता तो आम इतना उपस्थित हो जथेष ऊपर आसोम मेन रास्ता तो आम यू जी बगे देखी से यू रास्ता पासी और भयम इंपर देखी थके पहाड़ एट मानी इन धुनिया भिउ पॉइंट इंपर एकदम भयम देखी कारण पहाड़ तो खेल इनके डाउन से भयम मैं देखा भयम और केमेर भल्के अं गति के निज चकुरे नेदेखिले विश्वास टान मैं किसान पहाड़ जी ब्यूटी ब्यूटी तो केमेरतक निजे देखा तो बहुत बेलेग स्थान है गेवियर और गेवियर तो सैडे तो रास्ता गई है कैसा रास्ता गई है यह कैसा रास्ता सोम लगे कैसा रास्ता तो अलग दूर गले पा कैसे और यह ठाईडोखर मैं बेलेग भिउ आस मैं देखा भिउ तो अपना यू टर्न एट लैस रास्ता तो भिउ तो चौक अपने देखी से रास्ता तो भिउ तो चौक सांघातिक यू टर्न लैसे खूब धुनिया लगे देखने रास्ता खूब धुनिया कहले इन धुनिया रास्ता यू टर्न तो होते जथेष भल लगे रास्ता शशांगठ फटोपात व्यस्त तक आज भल्के मैं बोलो फटो कम तुम दी तो मोबाइल तो खूब धुनिया मोबाइल खूब धुनिया धुनिया फटो उठे मोबाइल तो धुन नटो धुनिया उठे और यू चाक भिउ तो चाक यूट्रन लेस और इतना आम जाए फटो तो मैं देखा दीस फटो तो मैं अपनी फटो खि दी मैं फटो मैं सांघातिक फटो सब के मजा फटो एट उठी जगह भय नक भयलगा जगह कथा हूँ कि बैक स्टेडर स्टिंगडाल गए देखिए कबस्थान आज भयलगा जगह सुनसान रास्ता रास्ता मजे मजे जा कि दूर जा गम पा ना बेसि दूर जा रातिया फोन कर बेसि दूर आ भाईटीटूक पाल यू भाईटी आमगुरी है ये धुनिया फटोग्राफार धुनिया फटो मारे और इतना हिल खन व्यस्त हिल खानी पाथर खानी पहाड़ कहनी लैसे हिल खन लाइसे हिल खानी धन उलिया खूब धुनिया जगह और खूब सुनसान जगह धुनिया और भयंकर जगह बड़ भयंकर जगत आसे क्या हमले हुई तल पेल दी बोले और उपाय ना ये देखी से किवेश
বুঝিছে খেতি ইয়াত খেতি কৰাটো ধেমালি কথা নহয় কাৰণ এই কুৰ কটাৰী মাৰি থাকোঁতে কেনেবাকে তলত পৰিলেগে সেইটো অৱস্থাটো বেয়াই হৈ যাব একদম বহুত তলত পৰিবগে সেইটো 100-200 ফুটমান তলত পৰিবগৈ নেকি ঠিক নাই খুব সাৱধানে ইয়াৰ মানুহখিনিয়ে যথেষ্ট কষ্ট কৰিব পাৰে নাগা মানুহখিনিয়ে আৰু খুব ধুনীয়াকৈ খেতি কৰিছে ইয়াত গোম ধানৰ খেতি কৰিছে আদা আছে কচু কৰিছে এই ঘৰটোৰ ভিতৰত খেতি কৰিবলৈ অহা মানুহখিনিয়ে চাহ তাহ বনাই খাব পৰাকৈ ইয়াত চব সঁজুলি ইয়াত ৰাখিছে ইয়াত মানে চুৰ তাৰি এইবিলাক চুৰ চুৰ কৰা কাৰোবাৰ নাই থাকে নহ'লে আমাৰ তাত এনেকৈ ৰাস্তা এটা কিনাৰ এনেকৈ ঘৰ এটা সাজি কেটলি চাহৰ কাপ থালি পাতি এৰি থৈ গ'লেতো চুৰেটো কেতিয়াবাই উঠাব কৰিব ইয়াত সেইবিলাক নাই ধুনীয়া জেগা চব সেইও চব মজা এইটো জিলি চাউণ্ড দেখিছে এইফালে জিলি চাউণ্ড এই গছজোপা এটা বেলেগ এটা ভিউ দিছে মানে বেলেগ এটা সৌন্দৰ্য দিছে ফাইনেলি আহি কেম্পটো পালোহি ইহঁতে ইয়াত এটা হিলৰ মানে পাহাৰ খান্দি হিল উলিওৱা কাম মানে কিবা কোম্পানী এটাত কাম কৰি আছে ই ছুপাৰভাইজাৰ ভাইটিটো প্ৰথমতে আমি কি কৰে মানে নাজানো প্ৰথমতে এই ৰাস্তা বনোৱা কাম কৰি চলিছোঁ নহয় এইটো পাহাৰ খান্দি হিল উলিয়াবলৈ এইটো কোম্পানীটো গতিকে আমি পালোহি ধুনীয়া এখন ঠাইত আছে খুব নিজান জেগা ওচৰত মানুহৰ ঘৰ দেখা নাই কিন্তু কেম্পহে দেখিছোঁ এইটো তেওঁলোকে সিহঁতি থকা কেম্পটো এইখন ফকলেণ্ডখন কিনি খালি মোক কিন্তু টেঙামৰা লাগিব দেই ভাইটি খেতি বাৰী ইয়াৰে খেতি বাৰী বোলে এইবিলাক চব ইয়াত পাহাৰত আহি খেতিও কৰিছেহি জানিছা নাই গোটেই খেতি বাৰী অৰ্গেনিক আমি কেম্পৰ পৰা ওলাইছোঁ আমি তিনিটা ক'ত ক'ত যাম ভাইটি চিমেণ্টেৰী টাৱাৰ চেমেট্ৰি আৰু টাৱাৰ আৰু এটা বস্তি মেৰাংকম বস্তি মেৰাংকম বস্তি বস্তি চাবলৈ যাম আজি আটাইতকৈ ইণ্টাৰেষ্টিং কথা হ'ল কি এইখন মুকক্সিং জিলাৰ আটাইতকৈ পৰিষ্কাৰ আটাইতকৈ মানে খুব চাফা পৰিষ্কাৰ বস্তি এটালৈ যাম যিটো এৱাৰ্ড পাইছে বস্তিটোৱে সেই বস্তিটোলৈ ভাইটিটোলৈ লৈ যাম কৈছে আমি এতিয়া এই বস্তিটোলৈ ফুৰিবলৈ আহিছোঁ এইটো কেঁচা ৰাস্তাই গৈ পেলাই এইটো বস্তিটোলৈ ফুৰিবলৈ আহিছোঁ ইয়াত এটা ধুনীয়া এটা ভিউ দেখুৱাম আপোনালোকক এটা মানে ৰাস্তাটো ইমান ধুনীয়াকৈ এটা কাৰ্ভ এনেকৈ মানে ৰাস্তাটো এটাই বেকাকৈ আহিছে নহয় বহুত ধুনীয়া ৰাস্তাটো খুব ধুনীয়া কাৰণে ভিউটো খুব ধুনীয়া লাগিছে আপোনালোকক দেখাইছোঁ মই আমি দেখা এই ওপৰত টাৱাৰটো দেখিছে মোবাইল টাৱাৰটো কাষতে এটা টাৱাৰ আছে সেই টাৱাৰটোত উঠিবলৈ যাম টাৱাৰটো চামগৈ এইটো চাওক ৰাস্তাটো ভিউটো চাওক আপোনালোকে এই দেখিছে কিমান ধুনীয়া লাগিছে এতিয়া মই পালোহি মেৰাংকং বস্তি এই বস্তিটো মুকক্সিং ডিষ্ট্ৰিক্টৰ এখন চফা বস্তি বুলি এৱাৰ্ড পাইছে চফা বস্তি হিচাপে আৰু খুব সঁচাকৈ চব খুব চাফা গতিকে ৰাস্তা পদূলি খুব চাফা খুব ধুনীয়াকৈ মই জাষ্ট এণ্ট্ৰি হৈছোঁহে কিন্তু ধুনীয়া জেগা এয়া দাদাজনে খৰি কিবা কৰি আছে খৰি ৰ'দত শুকুৱাই আছে আৰু দাদাজনৰ ঘৰৰ পৰিৱেশটো দেখিছে খুব ধুনীয়া চাফা খুব ধুনীয়াকৈ ফুল লগাই থৈছে অকণো শেলাই বা এনেকুৱা বেয়া বস্তু মানে জাবৰ জোঁথৰ থাকিবলৈ নিদিয়ে ধুনীয়াকৈ চাফা কৰি আছে তাৰপিছত প্ৰতিঘৰ মানুহতে ধুনীয়া ধুনীয়াকৈ ফুল লগাই ৰাখিছে এই দেখিছে ফুল এইবিলাক কিমান ধুনীয়াকৈ ফুল ৰাখিছে আমি এতিয়া গাঁৱৰ বস্তিৰ ভিতৰত খোজকাঢ়ি গৈ আছোঁ আৰু আপোনালোকৰ বস্তিটো দেখাবলৈ যত্ন কৰিছোঁ খুব চাফা চিকুণ ইমান ধুনীয়া সুন্দৰ পৰিষ্কাৰ পৰিচ্ছন্ন ক'তো লেতেৰা নাই ক'তো পলিথিন নাই ক'তো জাবৰ নাই চাৰ্চটো মানে যিকোনো মিল মেল মিটিং বা ইয়াত জিৰণি কক্ষ ইয়াতে তেওঁলোকৰ মিটিংবিলাক হয় আৰু জিৰণি কক্ষ বুলিও ক'ব পাৰি ইয়াৰ পৰা এটা ধুনীয়া এটা ভিউ এটা আছে মই দেখাইছোঁ ইমান ধুনীয়া জেগাত ৱাটাৰ চাপ্লাই চিষ্টেমটো কেনেকুৱা এইটো খুব সম্ভৱ পানী পাহাৰৰ টিলাৰ পৰা পানী আহিছে আৰু পানীটো ইয়াত ষ্ট'ৰ হৈছে ষ্ট'ৰ হৈ পেলাই ইয়াতে ডিষ্ট্ৰিবিউচন হৈছে দেখিছে
ইফালে গাজি গুমৰি আছে পুৰা বৰষুণ দিব চাগে এটা কথা মন কৰিছোঁ এয়া দেখিছে কামৰ মানে কাম কৰি আছে কাৰণে চাউণ্ডটো আহিছে বাৰু কিন্তু এটা কথা মন কৰিছোঁ গাঁওখনত কোনো কোলাহল নাই কোনো কোলাহল নাই ইমান ঘন ঘনকৈ যদি মানুহৰ ঘৰ ইমান ঘন ঘনকৈ মানুহৰ ঘৰ আছে যদি কোনো কোলাহল নাই মানে খুব মানে নীৰৱ মানুহখিনি খুব মানে শান্তিপ্ৰিয় খুব নীৰৱভাৱে থাকে কোনো ধৰণৰ এনেই হাই হুলস্থুল কৰি নাথাকে আৰু ক'তো মানে এনেকৈ মানুহ জুম খাই এনেই কিবা কিবি আলোচনা কৰি থকা দেখা নাই মানুহবিলাক নিজৰ মাজতে ব্যস্ত থাকে প্ৰতিঘৰ মানুহ নিজৰ কাম কাজৰ মাজত ব্যস্ত ইমান ঘন ঘন ঘৰ তথাপিও ইয়াত এই জিলিৰ চাউণ্ড বা ইয়াত কাম লগাই আছে কাৰণে ড্ৰিল মেচিনৰ চাউণ্ডৰ বাদে বেলেগ কোনো কোলাহল নাই মানুহৰ কোলাহল নাই তেওঁলোকে খুব শান্তিপ্ৰিয় মানুহ সেইকাৰণে চাগে খুব চফা গাঁও আৰু শান্তিপ্ৰিয় গাঁৱৰ কাৰণে হয়তো ইয়াত ক্লিনেষ্ট ভিলেজ হিচাপে মানে এৱাৰ্ড পাইছে ভিউ পইণ্টলৈ উঠি গৈ আছো যিটো ভিউ পইণ্ট টাৱাৰ টাৱাৰটোলৈ উঠি গৈ আছো নেক্সট ষ্টেপে ওপৰলৈ উঠি গৈ আছো ইয়াৰ পৰা গোটেই তুলিখন দেখা পায় বোলে যাওঁ অঁ এইটো নাগালেণ্ডৰ ঘৰ এটা ইউনিক ষ্টাইল এইটো কি বুলি কয় লোকগ্ৰাম বুলি কয় বোলে এতিয়া চাওক আপোনালোকে ভিউ পইণ্টৰ পৰা এটা ভিউ হয় এইখন আমি এই থৈ অহা তুলিখন তুলিৰ পৰা পোনে পোনে একদম সেই এনেকৈ এনেকৈ ভাজ এটা আছে সেইখন হ'ল অসমখন বৈয়ামখন মোবাইল কেমেৰাত আপোনালোকে দেখা নাপাব আৰু এইবিলাক এটা এটা ধুনীয়া ভেলি সিটো ৰাস্তা এটা গৈছে তাতে অলপ ভিউ পইণ্ট নিচিনা এটা আছে তাৰ পৰাও দেখা পোৱা যায় ৰাস্তা বনাই আছে পিছত আহিলে যাব লাগিব আৰু তাত ধুনীয়া ভেলি সেই তাত দেখিছে সেইবিলাক খেতি কৰিছে তাত সৰু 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 সেইবিলাক ঘৰ খেতি কামত এটি ঘৰ সেইফালে সেউজীয়া খেতি আৰু এইফালে চাই যাওক চাই যাওক চাই যাওক ইয়াত চাওক ড্ৰেইনেজ ভিলেজখন আৰু সেই ধুনীয়া এটা এখন চাদৰ পাৰি থোৱা নিচিনা ধুনীয়া ৰাস্তাটো ধুনীয়া ৰাস্তাটো চাওক এনেকুৱা ধৰণৰ বিউটি আপোনালোকে চাবলৈ পাব ইয়াত আহিলে এইফালে পালে আপোনালোকে একদম সেউজীয়া এটা ভেলি ভেলি বিউটি চাওক এইটো সেউজীয়া এটা ভেলি বিউটি এইটো সেউজীয়া এটা ভেলি এইফালে চালে গম নাপায় যায় মানে এনেকুৱা এটা মানে তাৰ বেগত এখন বস্তি আছে কংক্ৰিটৰ ঘৰ আছে এইফালে এটা সেউজীয়া ভেলি তাৰপিছত এইফালে ঘূৰি দিলে এয়া বস্তি বস্তি একদম নীৰৱ হৈ থকা এটা বস্তি শান্তিপ্ৰিয় বস্তি এইফালে এটা ধুনীয়া কিন্তু ইয়াতে এটা কথা আছে কেতিয়াবা কি হয় খুব ডাৱৰ হৈ থাকিলে অলপ মানে এইবিলাক যদি ডাৱৰে আৱৰি থাকে ন তেতিয়া অকণমান ভিউটো সিমান নাপাব যদি আপোনাৰ সেউজীয়া ভেলিটো ভালকৈ নেদেখি হয় আজি আমি আমাৰ মানে এটা সৌভাগ্য যে আমি এনেকুৱা এটা দিনত আহিলোঁ চবফালে ধুনীয়া ভিউৱে পাইছোঁ অলপ ডাৱৰ পৰি থাকিলে ভাল লাগে কিন্তু যেতিয়া ডাৱৰে কমপ্লিট ঢাকি ৰাখে আমাৰ যেনেকৈ ঠাণ্ডা দিনত কুঁৱলীয়ে মানে বাট পথবোৰ ঢাকি ৰাখিলে কুঁৱলী দেখি তেনেকুৱা লাগিব তেনেকুৱা লাগিলেও ভাল নালাগে কিন্তু আজি দিনটো ভাল বতৰটো ভাল গতিকে ভিউটো পাইছোঁ চব ভিউ পইণ্টটোৰ যোগেদি গোটেই গাঁওখনৰ বিউটিটো গোটেই এৰিয়াটোৰ বিউটিটো দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিলোঁ নাজানো আপোনালোকে চাই কেনে পায় যদি ভাল পায় গতিকে তেতিয়া কমেণ্ট কৰিব লাইক কৰিব চেনেলটো আৰু এতিয়া আমি গৈ আছোঁ পুনৰ
ভাইটিটো ৰেষ্ট কেম্পলৈ যাম। তাতে অলপ খোৱাৰ ব্যৱস্থা কৰিছে বনাই মেলি। বহুত ভিতৰুৱা, মানে কেম্পটো এই পাহাৰটোৰ ভিতৰত আছে, হাবিৰ মাজত। ভিডিঅ'টো বিশেষ দীঘলীয়া নকৰোঁ, ইয়াতে আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ। পৰিৱেশটো যিমান পাৰোঁ দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ, তথাপিও থাকি গৈছে যিহেতু খুব লৰালৰিকৈ হোৱা মানে সিদ্ধান্ত, আৰু খুব লৰালৰি কৰিছোঁ, থাকি গৈছে। গতিকে আপোনালোকে আহিব, বেছি দূৰ নহয়, আমগুৰিৰ পৰা তুলি পাব, তুলি লৈ আহিব। তুলিৰ পৰা আহিব মেৰাকং, মেৰাকঙলৈ আহি আপোনালোকে এইটো মেৰাকং বস্তিটো কোনফালে যায় কাৰোবাক সুধিলে দেখাই দিব। ইয়াতে আহি পেলাই ভিউ পইণ্ট টাৱাৰটো দেখিব তলৰ পৰা, আৰু খুব ধুনীয়া এটা দিন এনজয় কৰিব পাৰিব। আপোনালোকে ফেমিলি লৈ আহিব পাৰে, আপোনালোকে যেনেকৈ আহে তেনেকৈ আহিব পাৰে। খালি ৰাস্তাৰ মাজতে অলপ বেয়া, বাকী ৰাস্তা ভালেই, সিমান বেয়াও নহয়। খালি অলপ চাপৰ গাড়ী আনিলে দিগদাৰ হয়, মানে এক্সিভিউ টাইপৰ গাড়ী আনিলে ভাল, যদি গাড়ীত আহোঁ বুলি ভাবে। যদি বাইকত আহোঁ বুলি ভাবে তেতিয়া বাইক আনিলে একো প্ৰব্লেম নাই, খালি বাইকখন অলপ ভাল হ'ব লাগে, কাৰণ পাহাৰীয়া ৰাস্তা। মানে পুৰণা বাইক যদি লৈ আহে, কিবা প্ৰব্লেম ওলালে ইয়াত ভাল কৰিবলৈ কিমানটো ঠেলিব লাগিব হিচাপ নাই, পাহাৰত ঠেলাটো ইমান সম্ভৱ নহয়। গতিকে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, বাই বাই। যদি ভাল পালে চাই, মই ইয়াৰ পৰাই কৈছোঁ, যদি ভাল পালে চাই ভিডিঅ'টো, তেতিয়া লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব, আৰু নটিফিকেশ্যন বেলটো দবাই ৰাখিব, যাতে মই য'ত য'ত যাওঁ আপোনালোকক ধুনীয়া ধুনীয়া ঠাইসমূহৰ ভিডিঅ' আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। গতিকে নটিফিকেশ্যন বেলটো দবাই ৰাখিব যাতে ভিডিঅ'টো আগত পায়। থেংক ইউ।